সাবস্ক্ৰাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ নমস্কাৰ মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ ওচৰলৈ বগৰীৰ জ্বলা মিঠা আচাৰৰ এটা ৰেচিপি লৈ আহিছোঁ আমি সকলোৱে বগৰী আচাৰ খাইতো ভালে পাওঁ নহয়নে আৰু বগৰীৰ জ্বলা মিঠা আচাৰবিধ খাবলৈতো আৰু ভাল লাগে গতিকে বলকচোন এতিয়া ৰেচিপিটোলৈ আমি আগবাঢ়ো বগৰীৰ আচাৰ বনাবলৈ এয়া অলপ বগৰী ঠাৰি গুচাই ভালকৈ ধুই ৰ'দত ৩-৪ দিনমান শুকুৱাই লৈছোঁ এতিয়া এই বগৰীখিনি এই ধৰণেৰে ফালি ফালি ল'ব লাগিব এয়া তেতিয়া বগৰীৰ ভিতৰত ধুনীয়াকৈ মছলা আৰু গুড়খিনি সোমাই যায় তেতিয়া খাবলৈ বিৰাট ভাল লাগে গোটা হৈ থাকিলে ভিতৰত সোমাব নোৱাৰে সেইকাৰণে গোটেইখিনি বগৰী এই ধৰণেৰে ফালি ল'ম এয়া গোটেইখিনি বগৰী ফালি পেলাই হৈ গ'ল এয়া বনোৱাৰ আগতে এই ধৰণেৰে ফালি ল'লোঁ এতিয়া লৈছোঁ এয়া গুড়খিনি মিহি মিহিকৈ কাটি লৈছোঁ যিমান বগৰী তাৰ আধাখিনি গুড় লৈছোঁ এয়া আৰু লগত লৈছোঁ এইখিনি মছলাখিনি মই গুড়ি কৰি লৈছোঁ এয়া লৈছোঁ জিৰা গুড়ি গোটা জিৰা গৰমাই খুন্দি লৈছোঁ এয়া ধনিয়া গুড়ি গোটা ধনিয়া গৰম কৰি খুন্দি লৈছোঁ আৰু এয়া পাঁচফোৰণ একেই ধৰণেৰে পাঁচফোৰণখিনিও গৰম কৰি খুন্দি লৈছোঁ এয়া জলকীয়া গুড়া জ্বলা থকা জলকীয়া গুড়া আৰু এয়া দুটা শুকান জলকীয়া আৰু লৈছোঁ এয়া দুখিলা তেজপাত মই মছলাখিনি বেলেগ বেলেগকৈ খুন্দি লৈছোঁ একেলগতেও খুন্দি ল'ব পাৰি এতিয়া গেছত কেৰাহী এটা বহাই দিছোঁ আৰু কেৰাহী গৰম হোৱাত দিছোঁ মিঠাতেল এইবিধ যিহেতু বগৰীৰ মিঠা আচাৰ আৰু ইয়াত গুড় দিম সেইকাৰণে তেলৰ পৰিমাণটো অকণমান কমকৈ দিলেও হ'ব এতিয়া তেল গৰম হৈ অহাত দুটা শুকান জলকীয়া ইয়াত টুকুৰা কৰি দি দিছোঁ আৰু লগতে এয়া দুখিলা তেজপাতো দিছোঁ আৰু তেলখিনি গৰম হৈ অহাত ফ্লেমটো একেবাৰে মই ল' কৰি দিলোঁ এতিয়া অকণমান লৰাই দিছোঁ এয়া তেলখিনি গৰম হৈ অহাৰ পিছত ফ্লেমটো ল'তে ৰাখিব লাগে এতিয়া ল' ফ্লেমতে মই বগৰীখিনি দি দিম এয়া ফালি লোৱা বগৰীখিনি এয়া দি দিছোঁ এতিয়া ল' ফ্লেমতে বগৰীখিনি লৰাই থাকিম খুব কম জুইত ভাজিব লাগে বগৰীখিনি যদি অকণমান শুকুৱাটো কম হয় তেতিয়া অকণমান মিডিয়াম ফ্লেমত ভাজিলে হয় যদি পূৰা জোখত শুকাই যায়গৈ তেতিয়া ল' ফ্লেমত ভাজিলে হ'ব ভাজি হোৱাত এতিয়া জোখমতে নিমখ দিম হালধি দিব নালাগে যিহেতু মিঠা আচাৰ হয় এতিয়া ভালকৈ লৰাই দিছোঁ এতিয়া ইয়াত কাটি থোৱা গুড়খিনি দি দিছোঁ আৰু গুড়খিনি দি পেলাই গুড়খিনি ভালকৈ গলি যোৱালৈকে এতিয়া ভাজি থাকিব লাগিব এয়া ধুনীয়াকৈ গুড়খিনি গলি আহিলে আৰু গুড় গলি অহাত এতিয়া এয়া মছলাখিনি দিছোঁ এই মছলাখিনি একেবাৰে শেষত দিছোঁ তেতিয়া ধুনীয়াকৈ মছলাৰ গোন্ধটো থাকে এতিয়া একেবাৰে ল' ফ্লেমত 1 মিনিটমান ভাজিলে গেছ অফ কৰিব পৰা যাব এতিয়া মই গেছ অফ কৰি দিলোঁ আৰু এয়া আমাৰ বগৰীৰ জ্বলা মিঠা আচাৰ খাবলৈ ৰেডি হৈ গ'ল কিমান ধুনীয়া হৈছে চাওকচোন বগৰীৰ এই জ্বলা মিঠা আচাৰবিধ এবাৰ খালে আকৌ খাবলৈ মন যায় গতিকে এইটোৱে আছিল আজিৰ বগৰী জ্বলা মিঠা আচাৰৰ ৰেচিপি আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি চেনেলটোত নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সোনকালে পায় আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ধন্যবাদ